নমস্কার টাইমেটৰ বিশেষ অনুষ্ঠান নেতাৰ হৈতে 24 ঘণ্টালৈ মই জ্যোতি বৈশ্য আপোনালোকক স্বাগতম জনাইছো আমি অনুষ্ঠানৰ জৰিয়তে বিভিন্ন ৰাজনৈতিক নেতাসকলৰ হৈতে কথা পাতি আছো কিদৰে নিৰ্বাচনী প্ৰচাৰ চলিছে আৰু বাকি থকা সারিটা সমষ্টিত নিৰ্বাচনী পৰিবেশ কেনেকুৱা এই কথা জনাৰ চেষ্টা কৰিছো এই মুহূৰ্তত মই নলবাৰীত উপস্থিত আছো আৰু মোৰ লগত উপস্থিত আছে ভাৰতীয় জনতা পাৰ্টিৰ জ্যেষ্ঠ নেতা তথা তেওঁ বিশেষভাবে জড়িত হৈ আছে সমগ্র নির্বাচনী প্রচার প্রক্রিয়ার লগত আমার লগত নারায়ণ ডেকা ডাঙরী আছে প্রথমতে আপনাক স্বাগতম জানাইছো টাইমেটৰ বিশেষ অনুষ্ঠানলৈ নির্বাচনী প্রচারত রাতিপুৰৰ পৰা ব্যস্ত হৈ আছে কেনেকুৱা দেখিছে পৰিবেশ মই প্রথমতে আপনার চেনেলৰ জৰিয়তে সমগ্র অসমবাসী ৰাইজক ধন্যবাদ জানাইছো আপোনালোকক ধন্যবাদ জানাইছো আৰু জনাবলৈ বা সুখী হৈছো এবাৰ নির্বাচনটো মোদীময় হৈ গৈছে এবাৰ নির্বাচনটো অসমত হিমন্ত বিশ্ব শর্মাময় হৈ গৈছে গতিকে অসমৰ সমগ্ৰ ৰাইজ মোদী ডাঙৰীয়াক ভোট দিবৰ কাৰণে হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াক আশীৰ্বাদ দিবৰ কাৰণে 7 তাৰিখৰ দিনটোৰ কাৰণে বৰপেটাবাসী আৰু কোকৰাঝাৰ এই অঞ্চলৰ মানে ভোটাৰসকলেও 7 তাৰিখৰ দিনটোৰ কাৰণে অধীৰ আগ্ৰহেৰে ৰৈ আছে আপুনি যিহেতু বৰক্ষেত্ৰী সমষ্টিৰ লগত জড়িত হৈ আছে প্ৰতিনিধিত্ব কৰিছিল মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ এইবাৰ নিৰ্বাচনত বিশেষকৈ লাষ্ট ফেজৰ যিটো নিৰ্বাচন তাত সংখ্যালঘু ভোটাৰৰ ভূমিকা যথেষ্ট আছে ভাৰতীয় জনতা পাৰ্টিৰ প্ৰতি বিজেপিৰ মিত্ৰজোঁটৰ প্ৰতি সংখ্যালঘু ভোটাৰসকল কিমান আকৃষ্ট হৈছে আৰু তেওঁলোক কিমান দূৰ আহিব বুলি ভাবে সংখ্যালঘু ভোটাৰ মানে ভাৰতীয় জনতা পাৰ্টিৰ প্ৰতি যোৱা ছমাহমানৰ ভিতৰত যথেষ্ট তেওঁলোক মানে আকৃষ্ট হৈছে বুলি আমাৰ দৃষ্টিগোচৰ হৈছে আৰু বৰক্ষেত্ৰীবাসী ৰাইজৰ সংখ্যালঘু ৰাইজ মোৰ লগত আছে 2013 চনৰ পৰা মই যেতিয়াৰ পৰা মানে ৰাজনীতিত ইয়াতে সোমাইছোঁ তেতিয়াৰ পৰা বৰক্ষেত্ৰীবাসী ৰাইজ সংখ্যালঘু সংখ্যাগুৰু সকলো ৰাইজ মোৰ লগত আছে 2013 চনতো তেওঁলোকে মোৰ নিৰ্দেশত ভোট দিছে 2016 চনতো সংখ্যালঘু ৰাইজৰ মই যথেষ্ট ভোট পাইছোঁ আৰু 2021 চনতো মই ভোট মোৰ বৃদ্ধিয়ে হৈ গৈছে কমা নাই গতিকে এইবেলিও সংখ্যালঘু ৰাইজৰ ভোট মই বৰক্ষেত্ৰী সমষ্টি হিচাপে গোটেই অসমৰ ভিতৰত মই যথেষ্ট সংখ্যালঘুৰ ভোট পাম বুলি মোৰ বিশ্বাস আৰু তাৰ তুলনাত এইবাৰতো আমি কৈছোঁ যে গোটেই অসমৰ সংখ্যালঘু সংখ্যাগুৰু সকলো জাতি জনগোষ্ঠী এইবাৰ ভাৰতীয় জনতা পাৰ্টিক ভোট দিবৰ কাৰণে আগবাঢ়ি আহিছে আপুনি যিহেতু বৰপেটা লোকসভা সমষ্টিত প্ৰচাৰ চলাই আছে বিজেপি অগপ মিত্ৰজোঁটৰ ফণীভূষণ চৌধুৰী ডাঙৰীয়া আছে আৰু তেওঁৰ সন্মুখত দুগৰাকীকৈ প্ৰাৰ্থী আছে কংগ্ৰেছৰ প্ৰাৰ্থী আছে দীপবায়ন সমান্তৰালভাৱে CPMৰ প্ৰাৰ্থী আছে মনোৰঞ্জন তালুকদাৰ পৰিৱেশটো কেনেকুৱা দেখিছে তিনিকুণীয়া প্ৰতিদ্বন্দ্বিতা হ'ব বুলি কৈছে বিজেপিৰ বাবে কিমান প্ৰত্যাহ্বান হ'ব বুলি ইয়াতে প্ৰতিদ্বন্দ্বিতা হোৱাই নাই আমি আমাৰ প্ৰচাৰ চলাইছোঁ আমি আমাৰ মানুহ দেখিছোঁ আপোনালোকে চবৰে দেখিছে আপোনালোকে নিশ্চয়কৈ ইয়াতে বা বিৰোধী CPI হওক বা আমাৰ কংগ্ৰেছৰ প্ৰাৰ্থী হওক বা তেওঁলোকৰ কাৰ্যকৰ্তা তেওঁলোকৰ জনসভা আপুনি প্ৰত্যক্ষ কৰা নাই বা নকৰেও কাৰণ তেওঁলোকে এক প্ৰকাৰ নিৰ্বাচনটোত চাৰেণ্ডাৰ কৰিছে এক প্ৰকাৰ নিৰ্বাচনটো তেওঁলোকে মানে হাৰ স্বীকাৰ কৰিছে আৰু তেওঁলোকৰ এতিয়া নিৰ্বাচনৰ প্ৰচাৰ প্ৰায় দিনে দিনে স্তিমিত হৈ গৈ আছে গতিকে তেনেকুৱা দৃষ্টিকোণেৰে যদি মই কওঁ যে নিৰ্বাচনটোত আমাৰ প্ৰতিদ্বন্দ্বিতা নহয় নিৰ্বাচনটো যোৱাকালিও আমি শুনিছোঁ যে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী যেন বহি দিব CPI প্ৰাৰ্থীগৰাকীক সমৰ্থন দিব গতিকে এতিয়া এই নিৰ্বাচনলৈকে তেওঁলোকে দুটা দিন আছে তেওঁলোকে এতিয়াও কনফিউজ হৈ আছে পাৰ্টী আৰু দল প্ৰাৰ্থী আৰু দল নিজে কনফিউজ হৈ আছে তেওঁলোকে কি কৰিব তেওঁলোকৰ ষ্ট্ৰেটেজি এতিয়ালৈ ফাইনেল হোৱা নাই গতিকে তেনেস্থলত তেওঁলোকে বিজেপিৰ বিৰুদ্ধে যুঁজ দিব তেনেকুৱা সাংগঠনিক ভেটিও তেওঁলোকৰ নাই তেনেকুৱা তেওঁলোকৰ দৰ্শনো নাই যে মোদী ডাঙৰীয়াৰ লগত তেওঁলোকে যুঁজিবৰ কাৰণে হিমন্ত বিশ্ব শর্মা ডাঙৰ লগত যুঁজিবৰ কাৰণে আপুনি যিহেতু কোকৰাঝাৰ লোকসভা সমষ্টিৰ দায়িত্বটো আছে তাত আপোনালোকৰ UPPLৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী আছে সন্মুখত BPF আছে অন্যান্য দল আছে কোকৰাঝাৰৰ প্ৰেক্ষাপটটো কেনেকুৱা আপুনি দেখিছে আপুনি যিহেতু নিজে নিৰ্বাচনী প্ৰচাৰত সমষ্টিটোত ব্যস্ত হৈ আছে কোকৰাঝাৰৰ মানে পৰিস্থিতি খুব ভাল আমি যোৱা এসপ্তাহ আগলৈকে আমি 1.5-2 লাখ ভোটৰ ব্যৱধানত জয়ী হৈ আছিলোঁ আৰু যেতিয়াৰ পৰা মুখ্যমন্ত্ৰীৰ পদাৰ্পণ কোকৰাঝাৰত আৰম্ভ হৈছে কোকৰাঝাৰৰ গোটেই পটভূমিটোৱে চেঞ্জ হৈ গৈছে কোকৰাঝাৰৰ বতাহ সম্পূৰ্ণৰূপে বিজেপিৰ পক্ষত এতিয়া বতাহটো গৈ ধুমুহালৈকে ৰূপান্তৰ হৈছে মানে সেইদিনাখন দেখিছে আপোনালোকে আমাৰ এখন জনসভাত মুখ্যমন্ত্ৰীয়ে ফকিৰাগ্ৰাম সমষ্টিৰ এখন জনসভাত মুখ্যমন্ত্ৰীয়ে ভাগ লৈছিল মুখ্যমন্ত্ৰীৰ ভাষণ দি থাকোঁতে প্ৰায় 30,000 লোক সেই জনসভাত আছিল মুখ্যমন্ত্ৰীৰ ভাষণ দিয়াৰ মাজতে বৰষুণ আহিল আৰু মুখ্যমন্ত্ৰীৰ ভাষণ শেষ নোহোৱা পৰ্যন্ত মানুহে বৰষুণত তিতি মুখ্যমন্ত্ৰীৰ ভাষণ শুনিছে গতিকে মুখ্যমন্ত্ৰীৰ ভাষণ নহয় মুখ্যমন্ত্ৰী জনসভাত ভাষণ দিয়া নাই মুখ্যমন্ত্ৰী জনসভাত ৰাইজৰ আৱেগক সন্মান দি
রাইজর যিবোৰ জ্বলন্ত সমস্যা আছে সেই সমস্যাসমূহৰ সমাধান সূত্ৰ উলিয়াইছে, সেইবোৰ মুখ্যমন্ত্ৰী ৰাইজক বুজাইছে। আৰু মুখ্যমন্ত্ৰীৰ প্ৰতিটো কথা এটা এটা কমিটমেণ্ট, আৰু মুখ্যমন্ত্ৰীৰ কমিটমেণ্ট যোৱা বিগত সময়ছোৱাত দেখিছে মুখ্যমন্ত্ৰীয়ে যি কথা কৈছে আখৰে আখৰে পালন কৰিছে। মুখ্যমন্ত্ৰীৰ কথা শুনিবৰ কাৰণে ৰাইজ যিমান যায় মুখ্যমন্ত্ৰীৰ মুখেৰে সমাধানৰ সূত্ৰ উলিয়াব বিচাৰি ৰাইজে মুখ্যমন্ত্ৰীৰ ওচৰলৈ যায়। গতিকে মুখ্যমন্ত্ৰীয়ে গোটেই কোকৰাঝাৰ নিৰ্বাচনটো মানে পৰিস্থিতি তেওঁ যোৱাৰ পিছৰ পৰা একদম বহুত ওপৰলৈকে আমাৰ কোকৰাঝাৰ নিৰ্বাচনটো উঠি গৈছে। গতিকে কোকৰাঝাৰ নিৰ্বাচনটো এতিয়া আমি যিটো দেখিছোঁ 4-5 লাখ ভোটৰ ব্যৱধানত কোকৰাঝাৰ নিৰ্বাচন হয়তো আমি জয়ী হ'ব পাৰোঁ। মানে BPF ফেক্টৰ নহয়, যিটো এটা হাৱা দিয়াৰ চেষ্টা বা বতাহ এটা দিয়াৰ চেষ্টা কৰিছে। BPF কাহানিও ফেক্টৰ হোৱা নাছিল, BPF কাহানিও ফেক্টৰ হোৱা নাছিল। BPFয়ে এটা প্ৰচাৰ চলাইছিল আৰু তাতে সকলো দল CPM হওক, CPI হওক, কংগ্ৰেছ হওক, EDF হওক, সকলোৱে গৈ পেলাই BPFক সহায় কৰিছে। গতিকে তেনেকুৱা এটা ধাৰণা দি তেওঁলোকে এটা প্ৰত্যাহ্বান দিয়া বুলি ক'ব বিচাৰে, কিন্তু আচলতে এইটো প্ৰত্যাহ্বান নহয়। কাৰণ BPFত আটাইতকৈ ডাঙৰ ইচ্যু হৈছে BPFত শান্তি, স্থায়ী শান্তি। BPFৰ একটো হ'ল BPFৰ যিখিনি বড়ো সম্প্ৰদায়ৰ লোক আছে BTR চুক্তিৰ জৰিয়তে তেওঁলোকে যিটো উন্নয়নৰ বাট দেখিছে, প্ৰমোদ বড়োৰ ডাঙৰ নেতৃত্বাধীন BTC চৰকাৰখনত তেওঁলোকৰ বড়ো জাতিৰ যিটো স্থায়ী শান্তি, স্থায়ী সুৰক্ষা, তেওঁলোকৰ ৰাজনৈতিক অৰ্থনৈতিক সুৰক্ষাৰ যিটো প্ৰটেকশ্যন পাইছে তাৰ কাৰণে বড়ো ভাইসকল সন্তুষ্ট হৈছে। আৰু তাৰ লগে লগে যিখিনি অবড়ো লোক আছে, অবড়ো লোকবিলাকৰো BTR চুক্তিৰ জৰিয়তে BTC চৰকাৰৰ পৰা যিখিনি লাভ পাইছে পাইছে, অসম চৰকাৰৰ পৰা পাইছে। আৰু লগতে স্থায়ী শান্তি যিটো BTRত আহিছে, যাৰ কাৰণে BTRৰ সকলো অবড়ো লোক এইবাৰ UPPLৰ প্ৰাৰ্থীৰ জৰিয়তে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আশীৰ্বাদ দিবৰ কাৰণে 7 তাৰিখলৈকে অপেক্ষা কৰি আছে। কাৰণ BTRত এতিয়া মই কৈছোঁ যে BTRত মানুহে স্থায়ী শান্তিৰ পৰা যিটো মানে মনত শান্তি পাইছে সেইটো মানুহৰ আটাইতকৈ ডাঙৰ উপলব্ধি, আটাইতকৈ ডাঙৰ এচিভমেণ্ট, যিটো এচিভমেণ্ট এইখন চৰকাৰে দিব পাৰিছে। আমি আমাৰ এইবিলাক অঞ্চলত আমি ডাবল ইঞ্জিনৰ চৰকাৰ চলি আছে, BTRত ট্ৰিপল ইঞ্জিনৰ চৰকাৰ চলিছে। কেন্দ্ৰ চৰকাৰ, ৰাজ্য চৰকাৰ আৰু BTR চৰকাৰ, 3টা ইঞ্জিনৰ চৰকাৰখনে BTRত যিধৰণে কাম কৰিছে। আৰু মই ভাবোঁ BTRৰ ৰাইজ সদায় BJP আৰু মিত্ৰজোঁটৰ পক্ষত থাকিব। আপুনি কৈছে কোকৰাঝাৰত আপোনালোক 4-5 লাখ ভোটত আপোনালোকৰ প্ৰাৰ্থী জয়ী হ'ব, বৰপেটাক লৈ আপোনাৰ প্ৰেডিকশ্যন কি, কিমান কেনেকুৱা হ'ব? বৰপেটাটো আমিতো 4 লাখৰ ওপৰত বৰপেটাত ব্যৱধান থাকিব, বৰপেটাতো আমি 4 লাখৰ ওপৰত ব্যৱধান থাকিব। কাৰণ এতিয়া বৰপেটাৰ প্ৰাৰ্থীয়ে নাই, ভোট মানে পাৰ্টী দল আৰু প্ৰাৰ্থী নিজে কনফিউজ, গোটেই ভোটাৰ কনফিউজ, পাৰ্টীত ভোটাৰ কিয় যাব? আপুনি আমি যেনেকৈ শুনিছোঁ, আপোনালোকেও শুনিছে, যোৱাকালিও এটা মেছেজ ওলাইছে যে কংগ্ৰেছ দলৰ প্ৰাৰ্থীগৰাকীয়ে মানে CPMক সমৰ্থন দিব, তেওঁলোকে আৰু প্ৰচাৰ কাৰ্য নচলায়। এইটো গোটেই গাঁৱে ভূঞেটো প্ৰচাৰ আৰম্ভ হৈছে। গতিকে এটা ইমান পুৰণা দল, এটা আজি 150 বছৰতকৈ পুৰণা দল এটা নিৰ্বাচনৰ আগমুহূৰ্তত যদি প্ৰাৰ্থীয়ে চাৰেণ্ডাৰ কৰে, বোলে তেওঁলোকে তেনেকুৱা দল কি কি হেৰি লৈ পেলাই ৰাইজৰ ওচৰত যাব, ৰাইজে তেওঁলোকৰ কথাত কিয় বিশ্বাস কৰিব? গতিকে এই সমষ্টিটো আমাৰ এতিয়া একপক্ষীয় নিৰ্বাচন হৈছে, আমি উপলব্ধি কৰিছোঁ। ধন্যবাদ জনাইছোঁ, যথেষ্ট ব্যস্ততাৰ মাজত এইখিনি আমাক সময় দিলে, গতিকে ফলাফললৈ অপেক্ষা কৰিব লাগিব। কিন্তু BJPৰ তৰফৰ পৰা প্ৰতিগৰাকী নেতাই দাবী কৰিছে যে তেওঁলোকে এইবাৰ নিৰ্বাচনত যথেষ্ট ভাল ফলাফল কৰিব, বৰপেটা আৰু কোকৰাঝাৰ সমষ্টিটো 4-5 লাখ ভোটত জয়ী হ'ব বুলি উল্লেখ কৰিছে। তাৰ সকলো ফলাফল জুনৰ 4 তাৰিখে জনতাই লাভ কৰিবলৈ সক্ষম হ'ব। অসমৰ 14টা লোকসভা সমষ্টিত কেনে চলিছে নিৰ্বাচনী প্ৰচাৰ? এইবাৰ জনতাই বিচাৰিছে কোনটো দলক? পুৱাৰ পৰা নিশালৈ কেনেকৈ চলাইছে নেতাই প্ৰচাৰ? 14টা সমষ্টিৰ ভোটাৰৰ মনৰ কথা। ষ্টাৰ চিমেণ্ট, নেতাৰ সৈতে 24 ঘণ্টা। পাৱাৰ্ড বাই ডেটা মেচিন।